কবিতাৰ শিৰোনাম তুমি হেৰাই গলা মোৰ পৰা। কাহিলে পোৱা খিৰিকী মেলি দেখিছিলো যেন তুমি থৈ গৈছিলা নিয়ৰত তিতি থকা দৌৰিবনত পাৰি থোৱা এখন ফুলাম গামোচা। বহু কথা কম তোমাৰ কাৰণে যোগে ক'ব বিচাৰিও ৰৈছো কিয় নীৰৱে। তোমাৰ কোমল কোমল কথাবোৰ আৰু হাঁহি সদায় ভাঁহি উঠিছিল এটি মৃণাল মধুৰ বাঁহী। কিয় হৈ পৰিলা নিশব্দ নিন্দাবিহীন উজাগৰি ৰাতি। বেয়া নাপাবা একো সুধিছো কিয় কৰিলা এনেদৰে মোক। কিয় এনেকৈ কৰি থৈ গুচি গলা অকলশৰীয়া মোক। জানা ভাল পোৱা জনৰ নহয় সমাধি, ভাল পোৱা জনৰ হয় হেনো সঁচা সাহিত্যে। কিন্তু একে আজি তুমি মোৰ পৰা বহু দূৰত। মই চিঞৰি চিঞৰি মাতিছো উভতি আহ মোৰ জীৱনত। মই চিঞৰি চিঞৰি মাতিছো উভতি আহ মোৰ জীৱনত।